এখন স্পৰ্শকাতৰ ৰাজ্য ইয়াত 40% মুছলমান লোক আছে সেইবাবে অসমত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনা অশান্তি সৃষ্টি কৰিব খুজিছিল ৰাহুল গান্ধীয়ে বটদ্ৰুৱা সত্ৰত সোমোৱাৰ কোনো ইচ্ছাই নাছিল ৰাহুলৰ জিন্স টি শ্বাৰ্ট পিন্ধি বটদ্ৰুৱা সত্ৰলৈ যায় নেকি বুলি ৰাহুলক উভতি ধৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমত সামৰণি পৰিছে ৰাহুল গান্ধীৰ ভাৰত জোৰো ন্যায় যাত্ৰাৰ এই যাত্ৰাৰ সময়ত বটদ্ৰুৱা থানত প্ৰৱেশৰ সময়ত এইদৰে ৰাহুল গান্ধীক বাধা প্ৰদান কৰিছিল আৰক্ষীয়ে পিছে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনটোত সংঘটিত ৰাহুল গান্ধীৰ এই ঘটনাত গভীৰ ষড়যন্ত্ৰ গোট পাইছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সত্ৰত আচলতে প্ৰৱেশৰ ইচ্ছাই নাছিল ৰাহুল গান্ধীৰ সত্ৰলৈ যাবলৈ ধুতি পাঞ্জাৱী পিন্ধিব লাগে ৰাহুল গান্ধীয়ে সেইদিনা জিন্স আৰু টি শ্বাৰ্ট পিন্ধি আহিছিল আৰু মন্দিৰ মে তো জানেই নাই এটা মন্দিৰ ও তো টি শ্বাৰ্ট মে থা अगर आप कॉन्स्पिरेसी देखो बटद्रवा थान में अगर किसको जाना है तो उनको धोती और पंजाबी पहनना पड़ता है ये थान का रूल है लेकिन राहुल जी तो टी शर्ट और जींस में था उनका तो मंदिर जाना ही नहीं था सत्र में जाना ही नहीं था तमाशा करने का उनका मन था मुख्यमंत्री हिमंत बिश्व शर्मार मते मैं सत्रलै जोवात बाधा दिया नासिलु मात्र राहुल गांधीक দেরিকৈ যাবলৈ কৈছিলোঁ হিমন্ত বিশ্বৰ প্ৰশ্ন বৰপেটা সত্ৰলৈ কিয় নগ'ল ৰাহুল গান্ধী ধুবুৰী গুৰুদ্বাৰলৈ কিয় নগ'ল ৰাহুল গান্ধী ভূপেন হাজৰিকা সমাধিৰ ক্ষেত্ৰলৈও কিয় নগ'ল ৰাহুল গান্ধী সেইবোৰতো মই বাধা দিয়া নাছিলোঁ কেৱল যে ৰামৰ প্ৰতিষ্ঠাৰ দিনটোতেই যাব খুজিছিল ৰাহুলে আপ বাটাই মেনে আপক লাচিত বৰফুকন কা সমাধি মে জানে মে মানা কিয়া থা কিয়া মেনে আপক বৰপেটা সত্ৰ মে জানে কে লিয়ে মানা কিয়া থা কিয়া मैंने आपको गुरुद्वारा धुबरी गुरुद्वारा में जाने के लिए मना किया हूं क्या आपको मैंने भूपेन हजारिका का समाधि में जाने के लिए आपको मैंने मना किया हूं क्या एक जगह में जाने के लिए मना किया वो भी मना नहीं है भाई 3 बजे का बात जाइए क्या महापुरुष श्रीमान शंकरदेव के लिए अगर आपका इतना भक्ति है कांट यू वेट फॉर 2 आवर्स हमें भी रुकवा देता है कभी हिमंत विश्व शर्मा कोई ৰামৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনটোত ড্ৰামা নকৰিবলৈ কৈছিলোঁ ৰাহুল গান্ধীক দেখে মেৰা কৈ আপত্তি নেকি ৰাহুল গান্ধীজীক দেখনে কে লিয়ে লোক পুৰা আয়ে মেৰা কিয় আপত্তি হে লেকিন মেৰা সমস্যা থা কি ৰাম মন্দিৰ কা প্ৰাণ প্ৰতিষ্ঠা কা দিন আপ ড্ৰামা মত কৰো কিছে উসকা ৰিপাৰকেশ্যন বহুত দূৰগামী হ' সকতে থে আপকা ওপৰ অগৰ মান লিজিয়ে বটদ্ৰৱা থান মে ও জাতে থে राहुल जी और राम भक्त का बीच में झगड़ा हो जाते थे तो इसका रिएक्शन क्या होता था फिर बोलते थे हिमंत बिश्व शर्मा ने यह कॉन्स्पिरेसी किया राहुल गांधी অসমলৈ অশান্তি সৃষ্টি কৰিবলৈ অহাৰ অভিযোগ আনিছে হিমন্ত বিশ্ব শর্মায় অসম এতিয়া হিন্দু প্রধান হৈ থকা নাই 40% অসমত এতিয়া মুছলমানৰ জনসংখ্যা ৰাম মন্দিৰৰ দিনটোত সংখ্যালঘু এলেকা বাছনি কৰি লৈছিল ৰাহুল গান্ধীয়ে আসাম ইজ এ ষ্টেট উইথ 40% মুছলিম পপুলেশ্যন ইয়াৰ বাহাৰ কা লোক নেহি জানতে বিজেপি চৰকাৰ হোনে কা কাৰণ লোক সোচতা হৈছে যে হিন্দু মেজৰিটি ষ্টেট আসাম ইজ এ ষ্টেট উইথ 40% মুছলিম পপুলেশ্যন আপ কেতনা সেনচিটিভ হে অযোধ্যা কা যো দিন মে প্ৰাণ প্ৰতিষ্ঠা হোৱা He came through a district like Naugaon, Morigaon, where 60% population belongs to religious minority. तो हमारा ऊपर उन्होंने कितना बड़ा problem डाल दिया था। अरे आप अभी आओ ना 27 जनवरी से। Why you have chosen those few days in a communally sensitive state like Assam? तो ये एक बहुत बड़ा सरयन था। लेकिन हमारा थोड़ा में relax भी हो गया। सलाह गया एक समस्या खत्म हो गया जितना दिन रहते थे हर दिन लगता था कुछ ना कुछ हो जाए कहां और क्या क्या सैंपल को लेके आया था झगड़ा करने का जैसे कोई एकदम प्रैक्टिस सीख ही लिया उनका
রাহুল গান্ধীর ন্যায় যাত্রার সময় প্রান্তে প্রান্তে সংঘাতের সৃষ্টি হয়েছিল। এই দৃশ্য আছে খানাপাড়ার, যত আরক্ষী বেরিকেড ভাঙি হুলস্থুলিয়া পরিবেশ সৃষ্টি করেছিল কংগ্রেসী সমর্থকে। জিরো রিপোর্ট, এনডি নিউজ।